হেল্ল' ফ্ৰেণ্ড, আপোনালোকৰ ভালনে? আপোনালোকৰ আশীৰ্বাদত ময়ো ভালে আছোঁ। মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। মই আজি এটা গুৱাহাটী লাল গণেশৰ বিয়াৰ পাৰ্টি খাবলৈ আহিছোঁ। আপোনালোকক অকণমান দেখাম। আপোনালোকে ভিডিঅ'টো সেইকাৰণে চাই থাকিব। ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব, যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। আহক পিছে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এখন মোৰ ডাঙৰ দাদা হয়, ডাঙৰ দাদা দৰাৰ দাদা হয়, এখন ফ্ৰেম হয়। আৰু কিমান ধুনীয়া থাকিব,